Sarkar. মোৰ নাম Sumi Sarkar. আমি দুয়ো বঙাইগাঁও ৰিফাইনাৰী HS স্কুলৰ ছাত্ৰী। 2020 বৰ্ষত কৰোনা মহামাৰীৰ বাবে সমগ্ৰ বিশ্বতে লকডাউন ঘোষণা কৰা হয়। ফলত স্কুল, কলেজ, টিউশ্যন আদি আটাইবোৰ বন্ধ হৈ যোৱাৰ ফলত আমি বহুখিনি সমস্যাৰ সন্মুখীন হৈছিলোঁ। সেই সময়ছোৱাত এডুইডে আমাক যথেষ্ট সহায় কৰিছে। এডুইডত বিভিন্ন বিষয়ৰ প্ৰতিটো পাঠৰ আটাইবোৰ টপিকৰ ওপৰত ভিডিঅ' উপলব্ধ আছে, যিবোৰ ভিডিঅ' আমি যিকোনো সময়তে চাব পাৰোঁ। বিভিন্ন বিষয়ৰ ওপৰত থকা ডাউটবোৰ সোধাৰ ব্যৱস্থাও আছে। আমাৰ ডাউটবোৰ ভালদৰে ক্লিয়াৰ কৰিবৰ বাবে অনলাইন ক্লাছো কৰোৱা হয়। কেৱল এয়াই নহয়, এডুইডত আমি টেষ্ট দিব পাৰোঁ, প্ৰেক্টিচ কৰিব পাৰোঁ, কুইজ খেলিব পাৰোঁ আদি বিভিন্ন ধৰণৰ সুবিধা উপলব্ধ আছে। ইয়াৰ উপৰিও এডুইডত বিভিন্ন বিষয়ৰ প্ৰত্যেকটো পাঠৰে নোটছো উপলব্ধ আছে। ইমান জটিল পৰিস্থিতিত ছাত্ৰ ছাত্ৰীসকলৰ বাবে, বিশেষকৈ অসমীয়া মাধ্যমত পঢ়া ছাত্ৰ ছাত্ৰীসকলৰ বাবে এডুইডৰ নিচিনা এটা লাৰ্ণিং এপ বনোৱাৰ বাবে আমি এডুইডৰ টিমক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। থেংক ইউ এডুইড। Eduaid Learning App. Virtual teaching, real learning.